সকলোকে দীপিকা কিচেন এন্ড ব্লগজৰ আন এটি ৰেচিপি ভিডিঅলৈকে আদৰণি জনালো আজি আপোনালোকৰ বাবে লৈ আহিছো পনীৰ আৰু বুটৰ দাইলৰ এটা টেষ্টি ৰেচিপি তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ যাওঁ কুকাৰ এটা গৰম হ'বলৈ দিব আৰু গৰম হ'লে তাত সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'বলৈ দিব তেলখিনি যেতিয়া ভালকৈ গৰম হ'ব তেতিয়া তাত কেঁচা জলকীয়া দুটা পিঁয়াজ মিহি মিহিকৈ কটা এটা খুন্দি লোৱা আদা নহৰু এচামুচ আৰু এটা বিলাহীৰ পেষ্ট দি দিব লাগিব আৰু তাৰপিছত এক মিনিট সময় ভাজিব লাগিব এক মিনিট ভজাৰ পিছত তাত জিৰা গুড়ি ধনিয়া গুড়ি কাশ্মীৰী ৰেড চিলি পাউডাৰ হালধি গুড়ি আৰু সোৱাদমতে নিমখ দি পুনৰ কেইছেকেণ্ডমান সময় লৰাই লৰাই ভাজিব লাগিব এতিয়া তাত ধুই পখালি কোমলাই লোৱা বুটৰ দাইলখিনি দি দিব আৰু বুটৰ দাইলখিনি দিয়াৰ পিছত লৰাই লৰাই একৰ পৰা দুই মিনিটমান সময় ভাজিব লাগিব আপোনালোকে যদি এনেকৈ পনীৰৰ লগত বুটৰ দাইল বনোৱা নাই তেন্তে এবাৰ বনাই খাই চাবচোন খাবলৈ খুবেই জুতি লগা হয় এতিয়া জোখমতে পানী দি ভালকৈ মিহলাই ল'ব আৰু ঢাকনিখন লগাই দিব আৰু এটা হুইচেল অহালৈকে অপেক্ষা কৰিব এটা হুইচেল অহাৰ পিছত গেছৰ জুই নুমুৱাই দিব লাগিব আনফালে পেন এখন গৰম হ'বলৈ দিব আৰু গৰম হ'লে তাত সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'লে তাত সামান্য নিমখ আৰু হালধি দি দিব আৰু তাৰপিছত কাটি লোৱা পনীৰখিনি দি দিব লাগিব আৰু দুই মিনিটমান সময় ইলুটি সিলুটি কৰি ভাজি ল'ব লাগিব মোৰ যদি এই ৰেচিপিটো আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব এতিয়া দাইলখিনি ঢালি দিব তাৰপিছত ভালকৈ মিহলাই উতলিবলৈ দিব লাগিব নমোৱাৰ আগে আগে গৰম মছলা গুড়ি দি দিব আৰু ভালকৈ মিহলাই ল'ব আশা কৰোঁ আপোনালোকৰ ৰেচিপিটো চাই ভাল লাগিব আপোনালোকে এই ৰেচিপিটো ভাত ৰুটি নতুবা পৰঠাৰ লগত বনাই পৰিৱেশন কৰিব পাৰিব ভালকৈ উতলি উতলি জলখন যেতিয়া ঘন হৈ আহিব দাইলখন ঘন হৈ আহিব তেতিয়া গেছৰ জুই নুমাই থ'ব আৰু নমাই গৰমে গৰমে পৰিৱেশন কৰিব পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি ভিডিঅ'লৈ আজিলৈকে আহিলোঁ ধন্যবাদ।